দিলীপ শইকীয়া ডাঙৰীয়া আমাৰ দৰং ওদালগুৰিৰ নবগঠিত যি 11টা সমষ্টি আছে সেই সমষ্টিৰ আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী। ইয়াত UPPLৰ সমৰ্থক, AJPৰ সমৰ্থক আৰু স্থানীয় যিসকল আমাৰ ৰাজনৈতিক দলে আমাক সমৰ্থন দিছে। যোৱাবাৰ দিলীপ শইকীয়া নিৰ্বাচনত 1,34,000 ভোটত জিকিছিল। আজি আপোনাক কৈ থলোঁ, আপোনালোকে কলে আচৰিত পাব পাৰে, 5,00,000ৰ ওপৰ মাৰ্জিন হ'ব আমাৰ। সুধক কেনেকৈ হ'ব? প্ৰধান বিৰোধী দল কংগ্ৰেছ শূন্য। এটা সময়ত কংগ্ৰেছ BPF একেলগে আছিল, এতিয়া BPFও কেণ্ডিডেট দিছে, কংগ্ৰেছেও কেণ্ডিডেট দিছে, আৰু যিগৰাকী কেণ্ডিডেট দিছে সেইগৰাকীক আমিহে পাম দিব লাগিব। এতিয়া আমি ইয়াৰ পৰা বেলুনেদি পাম দিলে তেওঁ ওলাব পাৰিব, কাৰণ মই আজি 7টা বছৰ 8টা বছৰ 10টা বছৰ মই মোৰ কমলপুৰত মই MLA পিছত হৈছোঁ। কমলপুৰত মই সাংসদক, এই যিজন সাংসদ তেওঁ এদিনো দেখা নাপালোঁ। আৰু যোৱাবাৰ ভুৱনেশ্বৰ কলিতা আমাৰ লগত আছিল, এবাৰ ভুৱনেশ্বৰ কলিতা এবাৰ আমাৰ লগত আহিছে। সকলোকে এটাই কৈছোঁ যে ভোটটো নষ্ট নকৰিব, কাৰণ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া আকৌ ভাৰতবৰ্ষত প্ৰধানমন্ত্ৰী হ'ব। মই ৰাইজক আহ্বান জনাইছোঁ, উন্নয়নৰ স্বাৰ্থত ভোট আমাক দিয়ক, ভাৰতীয় জনতা পাৰ্টীক দিয়ক, ভোট প্ৰধানমন্ত্ৰীক দিয়ক, আৰু ভাৰতবৰ্ষক প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই ইকনমিকেলি তৃতীয়খন ৰাষ্ট্ৰ কৰিব বিচাৰিছে আৰু সম্ভৱ হ'বলৈ গৈ আছে। আৰু আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমক 5খন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য কৰাৰ কাৰণে ভাৰতবৰ্ষত বিচাৰিছে আৰু সেইটো হ'বলৈ গৈ আছে। আৰু সেইটোৱে চানাকি লয় যে 10 বছৰৰ যি আমাৰ কাৰ্ড আছে, যি কাম কৰা কাৰ্ড, আৰু 25 বছৰৰ যি আমাৰ সংকল্প আছে, সকলোবিলাক চাই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক আকৌ আমি প্ৰধানমন্ত্ৰী হিচাপে পাম। তাত নিঘণ্টে তাতো দিলীপ শইকীয়া এক অংশীদাৰ হিচাপে থাকিব। কংগ্ৰেছটো গণ্ডিত নাই, কংগ্ৰেছ গণ্ডিত নাই, কংগ্ৰেছে যে 4,00,000 যে ভোট পাব পাৰিব ডাউট আছে। গোটেই চাওক, BPFয়ে কেণ্ডিডেট দিছে, তেওঁলোকে এটা কেণ্ডিডেট দিছে, মই নাজানো তেওঁলোকে কি কৰিব, পাৰিলে আমাক সহায় কৰক। চাওক, কাখন ইতিমধ্যে উচ্চতম ন্যায়ালয়ত এটা বিবেচনাত আছে, যিহেতু এটা বিবেচনাত আছে তাত আৰু আমি টিপ্পনী দি একো লাভ নাই। তেখেতসকলক সোধক, আমাক সুধি লাভ নাই। এইটো গৌৰৱ হাৰিব, কাৰণ কিয়, গৌৰৱ গগৈৰ কালিলৈকে গৌৰৱ গগৈ নগাঁও খেলাৰ পৰিকল্পনা আছিল, এতিয়া উপায় নাপায়, গৌৰৱ গগৈ তাত ইলেকশ্যন খেলে বৰ বেয়াকৈ হাৰিব। মইতো তিতা লুৰিনোতো আৰু বিপদ। ঠিক আছে।